ৰাজ্যত অব্যাহত আছে অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। আবকাৰী বিভাগৰ নীতি নিৰ্দেশনা উলংঘাৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ সোণাপুৰৰ পৰা বৰ্ণিহাটলৈ অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। মহানগৰীৰ সোণাপুৰৰ পৰা বৰ্ণিহাটলৈ তথা নিউ চিটি ধাবা, পাঞ্জাৱী ধাবা, হাইৱে ধাবা, ডেকাচাং ধাবা আদি দীৰ্ঘদিন ধৰি চলি আহিছে অবৈধ সুৰাৰ বেহা। কোটি কোটি টকাৰ কৰ ফাকিলে বছৰৰ পিছত বছৰ ধৰি মহানগৰী আৰু ইয়াৰ আশে পাশে থকা ধাবাসমূহত অবৈধ সুৰাৰ বেহা চলি থকাৰ অভিযোগ উত্থাপিত হৈ আহিছে। আবকাৰী বিভাগৰ এক শীৰ্ষ সূত্ৰে সদৰি কৰা তথ্য অনুসৰি কামৰূপ মহানগৰ জিলা কামৰূপ গ্ৰাম্য, নলবাৰী বৰপেটাকে ধৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত গঢ়ি উঠা একাংশ ধাবাত বছৰৰ পিছত বছৰ ধৰি মুকলিকৈ অবৈধ সুৰা বিক্ৰী কৰি আহিছে। আপুনি মদ বিক্ৰী কৰি দি আছে, লাইচেন্স আছেনে আপোনালোকৰ? লাইচেন্স আছেনে? লাইচেন্স আছে আপোনালোকৰ? কিয় কথা নকব আপোনালোকে? আবকাৰী পইচা নিয়ে নেকি? আবকাৰী পইচা নিয়ে? কোনে নিয়ে আবকাৰী? আবকাৰী নিয়ে? ক'ত ক'ত মদ আছে? ইয়াতে মদ আছে। আমি মালিক নহয় রুম, মালিক নহয় রুমৰ লগত কথা নাই নহয়। উঠো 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 বাহিৰত। অভিজিত কলিতা, আপোনাৰ বেলেগৰ পৰা আনি অকণমান ঠিক কৰে তেখেতসকলে? আমি নিজে খোজত চোন পালোঁ, যদি বেলেগৰ পৰাই আনি দিয়ে আমি খোজত কেনেকুৱাকে পালোঁ? ৱেটাৰজনক সুধিব লাগিব ছাৰ, মইতো ইয়াতে এভেইলেবল কিবা নাই নহয়। আপোনাৰ নাস্তা প্লাছ ফুডিংটো, ফুডিংটো হ'ব আপোনাৰ মেম? তোমালোকৰ কথা নুশুনাকে তেওঁলোকে কেনেকৈ আনি দিব? এলাও নাই আপোনাৰ ইয়াতে খাবৰ কাৰণে? এইটো কি হল মানে, আমিতো চালো ন, এলাও নাই যদি আকৌ কেনেকৈ আহি কেনে বহি খাব পাৰিলে? তোমালোকে আকৌ ওলাই দিছা বৰঞ্চ। খবৰ অনুসৰি কামৰূপ মহানগৰ জিলাত দিচাং ৰিজৰ্টৰ বাহিৰে কোনো এখন ধাবাত সুৰা বিক্ৰীৰ অনুমতি নাই। কামৰূপ সদৰ আবকাৰী বিভাগৰ অসাধু বিষয়া স্থানীয় আৰক্ষীক মোটা অংকৰ ধন দি ধাবাসমূহত অবৈধভাৱে সুৰা বিক্ৰী কৰি অহা বুলি অভিযোগ উত্থাপিত কৰিছে স্থানীয় ৰাইজে। কামৰূপ সদৰ আবকাৰী বিভাগৰ কনিষ্টবল প্ৰণৱ কলিতা, দিছপুৰৰ সফৰ আহমেদ, নুনমাটিৰ ভাস্কৰ ডেকাৰ পৰা মোটা অংকৰ ধন জব্দ কৰা হয়। গুৱাহাটীত উদ্বেগজনকভাৱে বৃদ্ধি পোৱা অবৈধ সুৰাৰ বেহা বন্ধ কৰাৰ বাবে বিভাগীয় কৰ্তৃপক্ষই ৰহস্যজনকভাৱে মৌনতা অৱলম্বন কৰা বিষয়টোৱে আবকাৰী বিভাগৰ বিষয়া আৰক্ষী প্ৰশাসনৰ সৈতে সুৰা মাফিয়াৰে থকা এক গোপন মেটেৰিয়েলৰ বিষয়টোক স্পষ্ট কৰি দিছে। বাকীতো আমি মানে আমি ষ্টক নাৰাখোঁ, একো নাই, আমাৰ ষ্টক নাই, এক সেই নাই ন। কৈছে ঠিক আছে, আপোনাৰ এই ইয়াত বহি কিনে খোৱাৰ কাৰণে হয় সেইটোতো পাৰ্মিশ্যন লাগে। পাৰ্মিশ্যন লাগে, আমি পাৰ্মিশ্যন বিচাৰি আছোঁ, পাৰ্মিশ্যন দিয়া নাই বৰ্তমান এতিয়ালৈকে। কিন্তু আমিতো হয়নে নহয়, হয়নে নহয়, এতিয়া নাই মানে, এতিয়া নাই, আগতে আছিলে, বৰ্তমান নাই। সেইটোৱে আবকাৰী পইচা নিয়ে নাই, আবকাৰী পইচা নিয়ে নাই, আবকাৰী লৈ আমাৰ কোনো লেনদেন নাই। নাই কোনো সেনেকুৱা নহয়, আমি ধৰ মদ কিমান বেচোঁ, আমি মদ, আমি কোনো খানা খালে, আপোনাৰ ফেমিলি আহিলে খানা খালে, পুৰুষকে কোৱাটা এটা কোনোবাই খালে, সেইটো আমি প্ৰভাইড কৰি দিওঁ। আমাৰ সেইখন মাংস আছে, আমাৰ ছেকেণ্ড মালিকৰ, তাৰ পৰাই আমি আনি দিওঁ। আমাৰ কোনো ষ্টক এক্সচেঞ্জ নাই, একো নাই। আমি অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।
সিপাহী এজনী পৰি আহিলে ঘৰখন উজনি।